আজিৰ এটা বিশেষ দিন। আজিৰ এই বিশেষ দিনটো এই ৰূপকোঁৱৰৰ কৰ্মস্থলী, সাধনাৰস্থলী, এই তেজ সাংস্কৃতিক নগৰী তেজপুৰৰ সমাধিস্থলীত আজি ৰাতিপুৱাই আহি তেখেতৰ সৃষ্টিৰাজিক সৰু লগতে তেখেতলৈ শ্ৰদ্ধা নিবেদিছোঁ। আৰু তেখেতৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজি নতুন প্ৰজন্মৰ বাবে এক আদৰ্শস্বৰূপ। সেই আদৰ্শৰে অনাগত দিনসমূহত সংকল্প অসমেও যাতে আগবাঢ়ি যাব পাৰোঁ, তাৰ বাবেও আজি আমি সংকল্প গ্ৰহণ কৰোঁ। সাংস্কৃতিক নগৰী তেজপুৰৰ পৰা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 71 সংখ্যক সোঁৱৰণী মৃত্যুবাৰ্ষিকী অনুষ্ঠানটি সশ্ৰদ্ধ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। বিশ্বশিল্পী, জনতাৰ প্ৰাণে প্ৰাণে, সমদলৰ গতিয়ে গতিয়ে যি অদ্ভুত শিক্ষা গানৰ মাজেৰে, কবিতাৰ মাজেৰে, সাহিত্যৰ মাজেৰে, নাটকৰ মাজেৰে, চিনেমাৰ মাজেৰে জনশ্ৰুত বোৱাইছিলে, সেই শিল্পীজনক আজি আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আৰু তেখেতৰ বলিষ্ঠ চিন্তা আৰু ভাৱনাই এক নীতিগত আদৰ্শ অদূৰ ভৱিষ্যতলৈ প্ৰেৰণ কৰি যাওক। তেখেতৰ এটি কবিতা মই পাঠ কৰি মোৰ এই বক্তব্য সাৰ কৰিব বিচাৰিছোঁ। মই মোৰ অহংকাৰক সুধিলোঁ, সাহিত্যৰ সংজ্ঞা কি? সি ক'লে মোক মূৰ থিয়কৈ, মই যি লিখোঁ সেয়াই সাহিত্য। মোৰ অহংকাৰক সুধিলোঁ, মই গান বোলে কাক? সি ক'লে মোক, ছন্দ সুৰ তাল মানেৰে মই ৰচিলোঁ যাক, গান বোলে তাক। মোৰ অহংকাৰক সুধিলোঁ, মই কাক বোলেনো সুকুমাৰ কলা? সি ক'লে মোক হাঁহি মাৰি, মই যি আঁকো, মই যি লিখোঁ, মই যি গ্ৰহোঁ, মই যি সাজোঁ, মই যি গাওঁ বজাওঁ, জগত ৰজন জনাওঁ, সিয়েই হৈছে সুকুমাৰ কলা। নাজানো কিয়, মই যে বুজি নাপাওঁ, মই মোৰ অহংকাৰক সুধিলোঁ, বাৰু পিছে তোমাৰ তেনে নিজৰ সংজ্ঞা কি? দিয়াচোন মোক কৈ। সি ক'লে মোৰ চকুলৈ চাই, কোন নাজান সংজ্ঞা মোৰ ঐ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ এই যুগজয়ী কবিতাটোৱে তেখেতক পুনৰবাৰ সশ্ৰদ্ধ শ্ৰদ্ধাঞ্জলি জ্ঞাপন গছে পাতি দিলে ফুলৰে শৰাই, ৰাম ৰাম ফুলৰে শৰাই, ফুলৰে শৰাই, ফুলৰে শৰাই, গছে গছে পাতি দিলে ফুলৰে শৰাই, ৰাম ৰাম ফুলৰে শৰাই, ফুলৰে শৰাই, ফুলৰে শৰাই, অব্যৰ্থ অব্যৰ্থ আমি পালো জীৱনৰ অৰ্থ অভিনৱ, স্বাগত স্বাগত গোটেইকেইজনে এখনো বুজাই দিব চকু পানী মাতে, চকু পানী মাতে, সখী চকু পানী মাতে, চলে চলি চকুতে, চকু পানী মাতে, চকু পানী মাতে, সখী চকু পানী মাতে, চকু পানী মাতে, সখী চকু পানী মাতে।